Welcome back to my channel. I am Parthajit Borah. আৰু সকলোকে মই মোৰ চেনেললৈ স্বাগতম জনাইছো। আমি পৰৱৰ্তী ভিডিঅ'ত আমি আলোচনা কৰিছিলো হায়াৰ সেকেন্ডাৰী প্ৰথম চ্যাপ্টাৰ প্ৰথম লেসন দা লাষ্ট লেসন আৰু আজি আৰম্ভ কৰিম দা লাষ্ট লেসন পাৰ্ট 2। গতিকে আগতে তোমালোকে মোৰ ভিডিঅ'ত দেখা পাইছিলা যে আমি আলোচনা কৰিছিলো লিটল ফ্ৰান্সে কিদৰে স্কুল পাইছিলগে আৰু সদায় ফ্ৰান্সে ভয় কৰা হেমেল মেইন ক্যাৰেক্টাৰ অফ দ্য ষ্টৰী অফ দ্য লেসন মনচিউৰ হেমেলে আমাৰ ফ্ৰান্সক কিদৰে স্কুললৈ লেটলি অহাৰ পাছতো ক্লাছত সোমাবলৈ দিছিলে আৰু ক্লাছত গৈ সি নিজৰ ঠাইত বহিছিলে। আমি তাৰ পাছৰ পৰা আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এইখিনিতে কৈ লওঁ যে মোৰ ভিডিঅ'টো তোমালোকে সুন্দৰভাৱে চাবৰ বাবে বা যিকোনো মুহূৰ্ততে তোমালোকে মোৰ সকলো ভিডিঅ' পাই থাকিবৰ কাৰণে তোমালোকে সাবস্ক্ৰাইব কৰিবা আৰু বেল আইকনটো দবাই দিবা যাতে মোৰ ভিডিঅ'বিলাক মই যেতিয়া আপলোড কৰোঁ তোমালোকে পাই যাবা। গতিকে আমি এতিয়া আৰম্ভ কৰিম যে লাষ্ট লেসনৰ ফাৰ্ষ্ট ভিডিঅ'টো পাছৰখিনি সেকেন্ড পাৰ্ট আৰু আমি আৰম্ভ কৰিম কেনেকৈ লিটল ফ্ৰান্সে গৈ স্কুল পাইছিলেগৈ, স্কুলত গৈ সি সোমাইছিলে আৰু হেমেলে কোনো ধৰণৰ তাক একো গালি নাপাৰাকৈ তাক বহিব দিছিলে আৰু লিটল ফ্ৰান্সে গৈ বহিছিলেগৈ আৰু বহাৰ পিছত তাৰ কেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ হৈছিলে আৰু প্লটটো এইদৰে ডেভেলপ হয়। চ' I jumped over the bench and sat down at my desk. Not till then, when I had got a little over my fright, did I see that our teacher had on his beautiful green coat, his frilled shirt, and the little black silk cap, all embroidered, that he never wore except on inspection and prize days. So লিটল ফ্ৰান্সে গৈ পেলাই স্কুলত দেখা পাইছিলে বহাৰ পিছত তাৰ কাৰণে এটা আনইউজুৱেল থিংছো এইটো এটা হ'ব পাৰে। মই অকণমান বৰ্ডত দেখাব বিচাৰোঁ যে আমি আনইউজুৱেল থিংছ আমি ইয়াৰ আগত আমি পাইছিলোঁ যে চাইলেণ্ট এনভাইৰনমেণ্ট উই হেভ অলৰেডি ডিছকাছড এবাউট দ্য চাইলেণ্ট এনভাইৰনমেণ্ট অফ দ্য স্কুল টিচাৰ্ছ ডেজ টুডেজ ছিগনিফিকেণ্ট পইণ্টছ ৰিলেটিং টু আনইউজুৱেল থিংছ টিচাৰ্ছ ড্ৰেছ এণ্ড ভিলেজ পিপল চিটি। চ' টিচাৰ্ছ ড্ৰেছৰ কথা মই ক'ম যে টিচাৰ্ছ ড্ৰেছ অৰ্থাৎ লিটল ফ্ৰান্সে আচৰিত হৈছিলে সেইদিনাখন স্কুলত গৈ দেখা পাইছিলে যে কোনোদিনে মনচিউৰ হেমেলে তেনেকুৱা ড্ৰেছ কেতিয়াও পিন্ধা নাছিলে আৰু সেইদিনাখন মনচিউৰ হেমেলে এটা বিশেষ ড্ৰেছ পিন্ধিছিলে যিটো কেৱল তেওঁ প্ৰাইজ ডিষ্ট্ৰিবিউশ্যনত বা এনুৱেল ডেত পিন্ধিছিলে আৰু তেওঁ চাৰ্টটো কেনেকুৱা ধৰণৰ আছিলে, এটা গ্ৰীণ কোট পিন্ধিছিলে, এটা ফ্ৰিল চাৰ্ট আৰু লিটল ব্লেক চিল্ক কেপ আৰু সেই কেপটোত এম্ব্ৰইডাৰী দিয়া আছিলে। মই অকণমান পিকচাৰ দেখাই দিব বিচাৰিছিলোঁ। এই ছবিখন তোমালোকে ভালকৈ অবজাৰ্ভ কৰা, দেন ইউ উইল চি দ্য ৱেৰিং ড্ৰেছ অফ মনচিউৰ হেমেল এণ্ড নিৰ হু ইজ ষ্টেণ্ডিং লিটল ফ্ৰান্স। চ' টু ইম্পৰ্টেণ্ট কেৰেক্টাৰ্ছ টুগেডাৰ। চ' কিদৰে চোৱা, ফ্ৰিল চাৰ্ট বুলি কোৱাৰ লগে লগে মই বুজাব বিচাৰিছোঁ এই কৰ্ণাৰখিনিক আমি ফ্ৰিল চাৰ্ট বুলি ক'ব পাৰোঁ আৰু এইটো যিহেতু ব্লেক এণ্ড হোৱাইট পিকচাৰ বাট এইটো গ্ৰীণ কোট বুলি আমি ধৰিব পাৰোঁ আৰু এটা হেড পিন্ধি আছিলে আৰু হেডটো এম্ব্ৰইডাৰী হৈ আছিলে, চিল্ক কেপ পিন্ধিছিলে আৰু এম্ব্ৰইডাৰী হেড নহয় কেপ হয়, এইটো হেড আৰু কেপৰ মাজত ডিফাৰেঞ্চ আছে। গতিকে লিটল ফ্ৰান্সে এইটো এটা আটাইতকৈ আনইউজুৱেল থিং আছিলে যে ছাৰে কোনোদিনে এনেকুৱা কাপোৰ পিন্ধা নাছিলে, সেইদিনাখন ছাৰে এইটো কাপোৰ পিন্ধিছিলে। চ' কুৱেশ্যন আহিব পাৰে, হোৱাই ৱাজ হেমেল অৰ মনচিউৰ হেমেল ৱেৰিং দ্য গ্ৰীণ কোট এণ্ড কেপ that embroidered on that day because of আমি কম তাৰপিছত আনচাৰটো কিয় পিন্ধিছিলে। তোমালোকে মনতে মোক প্ৰশ্ন কৰিব পাৰিবা বা তোমালোকে মনতে এতিয়া এটা প্ৰশ্ন হৈছে চাগে, উত্তৰটো বহুতে গম পাইছা কি কাৰণে হেমেলে সেই চাৰ্টটো পিন্ধিছিলে। But the thing that surprised me most was to see on the back benches that were always empty, the village people sitting quietly like ourselves. Old Hauser with his three-cornered head, the former mayor, the former postmaster, and several other besides. আমি আগৰ ভিডিঅ'টোত কৈছিলোঁ যে আনইউজুৱেল থিঙৰ আটাইতকৈ ইণ্টাৰেষ্টিং পইণ্টটো হৈছিলে ফ্ৰান্সৰ কাৰণে, কিয়নো চাইলেণ্ট এনভাইৰনমেণ্ট আৰু টিচাৰ্ছৰ ড্ৰেছৰ পাছত লিটল ফ্ৰান্সে আৰু এটা বস্তু দেখি আচৰিত হৈছিলে। দ্য চাইট মেড হিম এক্সাইটেড এণ্ড ছাৰপ্ৰাইজ, that was the visiting of village people and they're sitting at the back bench of the class. Old Hauser, including mayor and others who were sitting at the back bench of the class, that was
এক্সট্ৰাঅৰ্ডিনেৰী ফৰ লিটিল ফ্ৰান্স কেতিয়াও দেখা নাছিলে কাৰণ ডাঙৰ ডাঙৰ মানুহবোৰ আহি পেলাই লিটিল ফ্ৰান্সৰ নিচিনা সৰু সৰু ল'ৰা ছোৱালীৰ চিটত বহি আছিলে সেইটো এটা এক্সাইটিং চাইট আছিলে আৰু এইটো এটা আনইউজুৱেল থিং আছিল লিটিল ফ্ৰান্সৰ কাৰণে বা এনেকুৱা হ'ব পাৰে হোৱাট ৱাজ দ্য ছাৰপ্ৰাইজিং চাইট ফৰ লিটিল ফ্ৰান্স when he entered in the class. So that was the extraordinary and surprising sight for little France. তাৰপিছত লিটিল ফ্ৰান্সে দেখিছিলে everybody looked sad and Hosier had brought an old primer thumb at the edges and he held it open on his knees with his great spectacles lying across the pages. লিটিল ফ্ৰান্সৰ কাৰণে আৰু এটা এক্সাইটিং কথা হৈছিলে যে ফ্ৰান্সে দেখিছিলে ওল্ড হজাৰ আমি আগতেও এই কেৰেক্টাৰটোৰ কথা কৈছিলোঁ যে ওল্ড হজাৰে কি কৰিছিলে যে এখন ডাঙৰ পুৰণা কিতাপ লৈ আহিছে ওল্ড প্ৰাইমাৰ বুলি ক'লে আমি পুৰণি কিতাপ এলফাবেট ফ্ৰেঞ্চ লেংগুৱেজৰ বা গ্ৰামাৰ থকা আমি এখন পুৰণা কিতাপ বুলি আমি ভাবিব পাৰোঁ এই চেপ্টাৰটোৰ লগত ৰিলেটেড সেই কিতাপখন আনি পেলাই হজাৰে কৰিছিলে কি তেওঁ আঁঠুত আমি যদি কল্পনা কৰি লওঁ তেওঁ আঁঠুত পেলাই লৈছিলে আৰু আঁঠুত পেলাই সেই ডাঙৰ ডাঙৰ তেওঁ চশমা পিন্ধি আছিলে গ্ৰেট স্পেক্টেকলছ লাইং এক্ৰছ দ্য পেজেছ আৰু সেই চশমা দি পেলাই ওল্ড হজাৰে সেই কিতাপখনৰ পেজবোৰ লুটিয়াবলৈ ধৰিছিলে আঁঠুত পেলাই লৈ তাৰপিছৰ পেৰাগ্ৰাফটো আমি ক'ম যে while I was wondering about it all M. Hamel mounted his chair যেতিয়া M. Hamel ইয়াত লিটিল ফ্ৰান্সৰ কথা কোৱা হৈছে ফ্ৰান্স was the narrator of the lesson so narratorে narrating কৰি গৈ আছিলে so France narrated in a very extraordinary way কি কৈছিলে যে মই যেতিয়া সকলোবোৰ কথা ভাবি আছিলোঁ তেনেকুৱাতে মনচিউ হ্যামেলে চকীখন ঘূৰাইছিলে আৰু এটা ভদ্ৰ ভাষা in the same grave and gentle tone which he had used to me say my children this is the last lesson I shall give you আৰু এই বাক্যশাৰী এই সেন্টেন্সটো এই চেপ্টাৰটো বেছি গভীৰলৈ সোমোৱাই দিয়ে চেপ্টাৰটোৰ মূল উদ্দেশ্য আৰু মূল যেটো কাহিনীৰ সূত্ৰপাত হয় it implies the main theme of the story with this sentenceটো আছিলে my children this is the last lesson I shall give you মই তোমালোকক যেটো ক্লাস দিবলৈ গৈ আছো আজি ক্লাসটি হৈছে তোমালোকৰ last lesson অৰ্থাৎ this is the last lesson of the French languageৰ শেষ lesson আৰু এই কথাষাৰ মনচিউ হেমেলে কৈছিলে আৰু তেনেকুৱাত আমাৰ নেৰেটৰ লিটিল ফ্ৰান্সে ভাবি আছিলে কথাবোৰ তেনেকুৱাতে এটা unwanted unexpected announcement came. The order has come from Berlin to teach only German in the schools of Alsace and Lorraine. The new master comes tomorrow. This is your last translation. I want you to be very attentive. আৰু M. Hamelor, Monsieur Hamelor গোটেই এনাউন্সমেন্টত আৰু সোমাই আছিলে যে এটা অৰ্ডাৰ আহিছিলে বাৰ্লিনৰ পৰা the order has come from Berlin to teach only German language in the schools of Lorraine and Alsace. আমি জানো যুদ্ধৰ মতেদি প্ৰুছিয়ান আৰু ফ্ৰান্সৰ যুদ্ধৰ মতেদি ফ্ৰান্সে দুখন ডিস্ট্ৰিক্ট এলছেক এণ্ড লৰেন জাৰ্মানিক দিবলগীয়া হৈছিলে আৰু এই জাৰ্মানিক ডিস্ট্ৰিক্টখন দিয়াৰ লগে লগে ভাষাৰ এটা প্ৰভাৱ পৰিছিলে লিংগুইষ্টিক ডমিনেন্স আমি যেটো বুলি ক'ব পাৰো দ্য ডমিনেন্স অফ জাৰ্মান লেংগুৱেজ অভাৰ দ্য ফ্ৰেঞ্চ লেংগুৱেজৰ ঠাইত জাৰ্মান লেংগুৱেজৰ প্ৰভাৱ পৰিব আৰু সেই কথাষাৰ কৈছিলে যে অৰ্ডাৰ আহিছে বাৰ্লিনৰ পৰা যে অহাকালিৰ পৰা নতুন টিচাৰ আহিব তেওঁ ফ্ৰেঞ্চ লেংগুৱেজৰ ঠাইত জাৰ্মান লেংগুৱেজ পঢ়াব আৰু সকলো স্কুলত লৰেন এণ্ড এলছেকত জাৰ্মান লেংগুৱেজ হ'ব ইনষ্টেড অফ ফ্ৰেঞ্চ লেংগুৱেজ আৰু এই কথাষাৰ কৈ পেলাই কৈছিলে যে দিছ ইজ ইয়ৰ লাষ্ট ট্ৰেন্সলেশ্যন এণ্ড আই ৱান্ট ইউ টু বি ভেৰি এটেণ্টিভ আৰু মই বিচাৰোঁ যে তোমালোক খুব মনোযোগ দিবা কাৰণ আজি তোমালোকৰ লাষ্ট লেচন হ'ব ফ্ৰেঞ্চ লেংগুৱেজ Oh, the wretches, that was what they had put up all the town hall. এইখিনিতে নেৰেটৰ আকৌ মনত কথাটো আহিল যে তেওঁ যেতিয়া স্কুললৈ আহি আছিল আমি গম পাওঁ দেৰি হৈছিলে তেতিয়া তেওঁলোকে লিটিল ফ্ৰান্সে দেখিছিলে যে গাঁৱৰ কিছুমান মানুহে সেই টাউন হলটোৰ যিটো বুলেটিন বৰ্ডৰ কাষত ভিৰ কৰি আছিলে কিয় ভিৰ কৰিছিলে এতিয়া ৰিয়েলাইজ কৰিছে that is the time of realization for little France what he experienced when he was walking to the school on the road আৰু এতিয়া কৈছে যে ও ৰেচেছ ইয়াৰ ৰেচেছ ৱৰ্ডটোত এইটো বুজা হৈছে যে ওহো সেইকাৰণে এই দুৰ্ভগীয়া মানুহবোৰে এই গোট খাই পেলাই বুলেটিন বৰ্ডৰ ওচৰত এই নিউজটোৱে চাগে শুনি আছিলে যি কাৰণে
আজি আমাৰ ছাৰে লাষ্ট লেচন বুলি ক'বলগীয়া হৈছিলে অৰ্থাৎ মানুহবোৰৰ মাজত যে ইমানবোৰ এটা ধাৰণা সৃষ্টি হৈছিলে চবেই ৰৈছিলে আৰু এই দ্য ভিলেজ পিপল চিটিং এট দ্য বেক বেঞ্চ অফ দ্য ক্লাছৰুম all these are unusual things আৰু এই সকলোবোৰ ফ্ৰান্সে ভাবি আছিলে লিটল ফ্ৰান্স my last lesson why I hardly knew how to write এতিয়া লিটল ফ্ৰান্স এজ এ নেৰেটৰ নিজৰ মাজতেই তেওঁ কথোপকথন কৰে তেওঁ ভাবিবলৈ আৰম্ভ কৰিছিলে যে মাই লাষ্ট ট্ৰান্সলেশ্যন আবেগিক হৈ গৈছিলে যে এইটো মোৰ কি লাষ্ট ট্ৰান্সলেশ্যন হ'ব নেকি মোৰ ফ্ৰেঞ্চৰ মানে শেষ শিক্ষা হ'ব নেকি যে মই কিয় বাৰু বেছিকৈ মই জনা নাছিলোঁ এই লেংগুৱেজটো মই আই মাষ্ট ষ্টপ দেয়াৰ মই জানিব লাগিছিলে how sorry I was for not learning my lessons for seeking birds eggs or going sliding on the sar বুলি কোৱাৰ লগে লগে আমি ইয়াতে ক'ব পাওঁ যে SAR sar এই sar শব্দটো হৈছে এখন নদী ইয়াতে কোৱেশ্চন আহিব পাৰে mention the name of the river of the lesson the last lessonত মেনশন হোৱা নদীখনৰ নাম sar নদী sar river যে ইয়াতে ফ্ৰান্সে কৈছে যে মই কিয় নিশিকিলোঁ ফ্ৰেঞ্চ লেচনটো খুব ভালকৈ আৰু মই মোৰ লেচন শিকাৰ পৰিৱৰ্তে মই কৰিছিলোঁ কি মই কেতিয়াবা চৰাইৰ কণী বিচাৰিছিলোঁ কেতিয়াবা মই ছাৰ নদী পাৰত গৈ পেলাই মই মোৰ সময় অতিবাহিত কৰিছিলোঁ my books that had seemed such a nuisance a while ago so heavy to carry my grammar and my history of the saints were all friends now that I couldn't give up আৰু মোৰ কাৰণে গ্ৰামাৰ আৰু হিষ্ট্ৰী বুকবোৰ পুৰণা গ্ৰামাৰ আৰু হিষ্ট্ৰী বুকবোৰ মোৰ কাৰণে ইমান গধুৰ আছিলে মই লৈ ফুৰিবৰ কাৰণে আৰু সেইবোৰ মোৰ কাৰণে মই সেইবোৰ এটা অনৰ্থক বুলি ভাবিছিলোঁ কোনো তাৰ যুক্তি নাই বুলি ভাবিছিলোঁ কিন্তু আজি সেই বস্তুবোৰৰ মূল্য মই বিচাৰি পাইছোঁ কাৰণ আজিৰ পৰা হয়তো মই ফ্ৰেঞ্চ লেচন কেতিয়াও পঢ়িব নালাগে ফ্ৰেঞ্চ লেংগুৱেজ মই কেতিয়াও পঢ়িব নালাগে M. Hamel too the idea that he was going away that I should never see him again made me forget all about his rule and how cranky he was আৰু ইয়াৰ পিছতো এটা ৰিয়েলাইজেশ্যন হৈছে লিটল ফ্ৰান্সৰ মনত যে এম হেমেলে আগত কিমান এগ্ৰেছিভ আছিল হাউ ক্ৰেংকি ৱৰ্ডটো হৈছে খঙাল গতিকে এম হেমেল কিমান খঙাল আছিল কিমান ৰুড আছিলে এই সকলোবোৰ বস্তু তেওঁৰ ৰুলিং কেনেকুৱা আছিলে সকলো বস্তু যে মই পাহৰি গৈছোঁ হয়নে আৰু সকলো বস্তু পাহৰি গৈছোঁ এইটো কাৰণ আৰু হয়তো কেতিয়াও এম হেমেলক আমি ক্লাছত টিচাৰ হিচাপে দেখা নাপাম এজন বেলেগ টিচাৰক দেখা পাম এটা বেলেগ ভাষাৰ বাবে গতিকে ভাষাৰ আবেগ চাওক কিদৰে এটা ভাষাই এটা গোষ্ঠীক এটা অঞ্চলক কেনেদৰে মনমুগ্ধ কৰি ৰাখিব পাৰে গতিকে আমি এইখিনিতে আমাৰ দুটামান আমি ডিছকাশ্যন কৰিব বিচাৰোঁ কেইটামান ইম্পৰ্টেণ্ট ক্ৰুচিয়েল কুৱেশ্যনছ ৰিলেটিং টু দ্য চেপ্টাৰ চ' দ্য লেটেষ্ট অৰ্ডাৰ কি অৰ্ডাৰ আহিছিলে আমি সেইটো কথা ক'ব পাৰোঁ দ্য ৰিচেণ্ট নিউজ অফ দ্য বুলেটিন বোৰ্ড হোৱাই ইজ ইট কল দ্য লাষ্ট লেচন বা লাষ্ট লেচন কিয় ক'ব পৰা যায় অৰ্ডাৰটো কি আছিলে যে অৰ্ডাৰটো কি আছিলে দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিন টু টিচ অনলি জাৰ্মান লেংগুৱেজ ইন দ্য স্কুলছ অফ লৰেন এণ্ড এলছেক ডেট ৱাজ দ্য লেটেষ্ট অৰ্ডাৰ দ্য অৰ্ডাৰ ফ্ৰম বাৰ্লিন বুলি ক'ব পাৰে হোৱাট ইজ দ্য অৰ্ডাৰ তেতিয়াও সেইটো হ'ব আৰু দ্য ৰিচেণ্ট নিউজ অফ দ্য বুলেটিন বোৰ্ড তেতিয়াও সেইটো হ'ব যে দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিন এতিয়া কুৱেশ্যন হ'ব পাৰে যে অৰ্ডাৰটো ক'ৰ পৰা আহিছিলে ফ্ৰম হুৱেৰ ডাজ দ্য অৰ্ডাৰ কাম দ্য অৰ্ডাৰ কামছ ফ্ৰম বাৰ্লিন কিহৰ অৰ্ডাৰ আহিছিলে টু টিচ দ্য জাৰ্মান লেংগুৱেজ ইন দ্য স্কুলছ অফ এণ্ড হুৱেৰ ইন দ্য স্কুলছ অফ লৰেন এণ্ড এলছেক একৰ্ডিং টু দ্য ট্ৰিয়েটি ৱাৰ্ড ট্ৰিয়েটি আমি যুদ্ধৰ সন্ধিৰ মতে হৈ আছে কথাবোৰ যুদ্ধৰ যিখন সন্ধি হৈছিলে চ' হোৱাই ইজ ইট কল লাষ্ট লেচন তেতিয়াও আমি ক'ম যে এইটো লাষ্ট লেচন এইকাৰণেই হ'ল বিকজ দ্য অৰ্ডাৰ হেজ কাম ফ্ৰম বাৰ্লিন টু টিচ অনলি দ্য জাৰ্মান লেংগুৱেজ ইন দ্য স্কুলছ অফ লৰেন এণ্ড এলছেক চ' এই সকলোবোৰ কুৱেশ্যন আমি এটাই বিচাৰি পাব পাৰোঁ চ' তাৰপিছত আমি গম পালোঁ যে আমি নেক্সট পেৰাগ্ৰাফটো আলোচনা কৰিম আৰু পিছৰ ভিডিঅ'টোত আমি পৰৱৰ্তী চেপ্টাৰটো আলোচনা কৰিম আজিলৈ ইমানেই